ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ লগত আজি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে নৱম মানৰ দুটপাত বৈচিত্ৰময় অসমৰ অন্তৰ্গত পাত চাহ জনগোষ্ঠীসকল। পাঠৰ আলমত আলোচনা কৰিবলৈ লোৱা চাহ জনগোষ্ঠীসকল হৈছে ব্ৰিটিছৰ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে চাহ শ্ৰমিকৰ চাহিদা পূৰাবলৈ ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলৰ পৰা এওঁলোকক সংগ্ৰহ কৰি আনিছিল। এতিয়া আমি চাওঁচোন চাহ জনগোষ্ঠীসকলৰ বিষয়ে পাঠত কিদৰে আলোচনা কৰা হৈছে। চাহ জনগোষ্ঠীসকল, ভাৰতবৰ্ষৰ কেইবাখনো ৰাজ্যৰ পৰা অসমলৈ চাহ জনগোষ্ঠীৰ লোকসকলৰ প্ৰৱৰ্জন ঘটিছিল। ব্ৰিটিছৰ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে 1835 চনত উজনি অসমৰ চাবুৱাত প্ৰথমে চাহৰ পদ্ধতিগত ৰোপণ কাৰ্য আৰম্ভ কৰিছিল আৰু কোম্পানীয়ে চাহ শ্ৰমিকৰ চাহিদা পূৰণ কৰিবলৈ ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলৰ পৰা শ্ৰমিক সংগ্ৰহ কৰিবলৈ কিছু মধ্যভোগী নিয়োগ কৰিছিল আৰু এই মধ্যভোগীসকলে পশ্চিমবংগ, বিহাৰ, ঝাৰখণ্ড, ছত্তীশগড়, মধ্যপ্ৰদেশ, উত্তৰ প্ৰদেশ, অন্ধ্ৰপ্ৰদেশ, মাদ্ৰাজ আদি ৰাজ্যৰ পৰা শ্ৰমিক সংগ্ৰহ কৰি আনিছিল আৰু এনেদৰে অনা কাৰ্যক মজদুৰ চালান বুলি কোৱা হৈছিল। এই মজদুৰ চালান আকৌ দুই প্ৰকাৰৰ, গিৰমিটীয়া চালান আৰু আৰকাঠীয়া চালান। ইয়াৰেই লিখিত চুক্তি অনুসৰি নিৰ্দিষ্ট সময়ৰ বাবে যিসকল শ্ৰমিকক অনা হৈছিল তেওঁলোকক গিৰমিটীয়া চালান আৰু কোনো চুক্তি নকৰাকৈ চলে বলে কৌশলে যিসকল শ্ৰমিকক সংগ্ৰহ কৰি অনা হৈছিল তেওঁলোকক আৰকাঠীয়া চালান বুলি কোৱা হৈছিল। এনেদৰেই মধ্যভোগীৰ যোগেদি অসম চাহ কোম্পানীয়ে 19 শতিকাৰ মাজভাগৰ পৰা শ্ৰমিক সংগ্ৰহ কৰি আনিছিল, যদিও বিভিন্ন কাৰণত সকলো শ্ৰমিক আহি অসমৰ মাটিত ভৰি দিবহি নোৱাৰিছিল। কিছুসংখ্যক শ্ৰমিকহে অসমৰ মাটিত ভৰি দিবলৈ সক্ষম হৈছিল আৰু লাহে লাহে শ্ৰমিকৰ সংখ্যা বাঢ়ি গৈ 1877 চনত চুক্তিবদ্ধ শ্ৰমিকৰ সংখ্যা হয় গৈ 44,765 জন। বিভিন্ন প্ৰান্তৰ পৰা অহা এই শ্ৰমিকসকলৰ জাতি, ধৰ্ম, বৰ্ণ, ভাষা, কৃষ্টি, সংস্কৃতি আদি বেলেগ আছিল যদিও অসমলৈ আহি চাহ বাগিচাৰ কামত একে পৰিৱেশত থাকি প্ৰথমতে অলপ অসুবিধা হ'লেও সময় বাগৰাৰ লগে লগে সকলোৰে মাজত সৌহাৰ্দ্যৰ ভাৱ গঢ়ি উঠিছিল। ভাষাৰ ক্ষেত্ৰখনলৈ মন কৰিলেও দেখা যায় অসমত যিসকল শ্ৰমিক স্থায়ীভাৱে থাকি গৈছিল তেওঁলোকৰ মাজত এটা উমৈহতীয়া সংযোগী দেৱান গঢ় লৈ উঠিছিল যাক বাগানীয়া ভাষা বুলি কোৱা হয় যদিও এতিয়ালৈও ই ভাষাৰ পৰ্যায়লৈ উন্নীত হোৱা নাই। ভাষাৰ ক্ষেত্ৰত চাহ জনগোষ্ঠীয় লোকসকলৰ মাজত বৈচিত্ৰ্য দেখা যায়। অসমৰ চাহ জনগোষ্ঠীয় লোকসকলে তেওঁলোকৰ নিজা জাতি জনগোষ্ঠী অনুসৰি ভিন ভিন ভাষা ব্যৱহাৰ কৰে। তেওঁলোকৰ উল্লেখযোগ্য ভাষাসমূহ হ'ল চৰা, উৰিয়া, চাদ্ৰী, কুৰ্মালী, বঙালী, চাওতালী, খুৰুক, খাৰিয়া, কুই, গণ্ডী আৰু মুণ্ডাৰী। কিন্তু এইবিলাকৰ ভিতৰত আটাইতকৈ ব্যৱহাৰ হোৱা ভাষাটো হৈছে চাদ্ৰী ভাষা। তেওঁলোকে ঘাইকৈ অসমীয়া আৰু চাদ্ৰী ভাষাক মিশ্ৰিত কৰি প্ৰচলিত মূল ভাষা বা লিংগুৱা ফ্ৰেংকা হিচাপে ব্যৱহাৰ কৰাৰ লগতে আন আন ভাষাৰ শব্দয়ো এই মিশ্ৰিত ভাষাক সমৃদ্ধ কৰি তুলিছে।
বৰ্তমান শিক্ষা ব্যৱস্থাৰ ফলত নৱপ্ৰজন্মসকলে হিন্দী, অসমীয়া, ইংৰাজী আদি ভাষাও আয়ত্ত কৰিবলৈ সক্ষম হৈছে। চাহ জনজাতিসকল অসমৰ সমাজ জীৱনৰ এক অন্যতম বৃহৎ অংশ। এতিয়া অসমত চাহ গোষ্ঠীৰ লোকসকলৰ সংখ্যা প্ৰায় 60 লাখ। এওঁলোকৰ ভিতৰত হিন্দু আৰু খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ সংখ্যা সৰহ। হিন্দুসকলৰ বেছিভাগ শাক্তধৰ্মী আৰু জড় উপাসক। এওঁলোকে দুৰ্গা, কালী, মনসা আদি অনেক দেৱ দেৱীৰ পূজা কৰে। এওঁলোকৰ কিছুসংখ্যক অনুকূল ধৰ্মী। অসমৰ ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ চাহ বাগিচাত দীৰ্ঘকাল বসবাস কৰি অহা চাহ জনগোষ্ঠীৰ লোকসকল অসমীয়া সমাজৰ অপৰিহাৰ্য অংগ। অসমীয়া ভাষা সংস্কৃতিক আঁকোৱালি লৈছে যদিও এওঁলোকৰ আছে নিজা কৃষ্টি, সংস্কৃতি, আচাৰ ব্যৱহাৰ। এওঁলোকৰ লোক উৎসৱ সমূহ হৈছে কৰম পূজা, টুচু পূজা, হাৰহাই পৰব, ফাগুন পৰব, দুৰ্গা পূজা, গ্ৰাম্য পূজা, মনসা পূজা, ত্ৰিনাথ পূজা আদি উল্লেখযোগ্য। নৃত্য গীতৰ প্ৰাধান্যৰ লগতে সাৰ্বজনীন মানৱীয় আবেদনৰ বাবে কৰম পৰব বা কৰম পূজাই চাহ জনগোষ্ঠীৰ বৰ্ণময় সাংস্কৃতিক জীৱনৰ প্ৰতিনিধিত্ব কৰিছে। এই পূজা সাধাৰণতে ভাদ মাহত অনুষ্ঠিত হয়। এই উৎসৱত নিজৰ ঘৰত মৃতকৰ সকাম পতা, দেওধনী উঠা, কৰম পূজাৰ শস্য আগবঢ়োৱা, জুমেই দৰে সমবেত নাচৰ আয়োজন কৰা দেখা যায়। এই জুমেই নৃত্যত বিহু নাচৰ দৰে যৌন আবেদন থকা দেখা যায়। চাহ জনগোষ্ঠীৰ লোকগীতসমূহত তেওঁলোকৰ উমৈহতীয়া জীৱনৰ অভিজ্ঞতা আৰু সৃষ্টিশীল মনীষাৰ স্বৰূপ প্ৰতিফলিত হোৱা দেখা যায়। ধৰা জুমেই, ঘেৰা, ডমকচ, হাধি, সহৰাই, নিচুকনি আৰু অমলা গীত আদিৰ মাজেদি চাহ শ্ৰমিকসকলৰ সমাজৰ বহুমুখী বৈচিত্ৰ্যময় জীৱনৰ প্ৰতিফলন ঘটিছে। জুমেই গীত আৰু নৃত্যৰ সমাদৰ দেখা যায় শ্ৰমজীৱী চাহ জনগোষ্ঠীৰ মাজত। স্থানভেদে এইবোৰ গীতৰ সুৰ, পৰিৱেশন প্ৰণালী আৰু নৃত্যভংগীমাৰ মাজত পাৰ্থক্য দেখিলেও ইয়াৰ মৌলিক গাঁথনিৰ মাজত বিশেষ পাৰ্থক্য দেখা নাযায়। কৰম পূজাত পৰিৱেশিত জুমেই নৃত্য গীতত জাতীয় জীৱনৰ আশা, আকাংক্ষা, সুখ দুখ, ডেকা গাভৰুৰ প্ৰেম প্ৰীতি আৰু মিলন বিৰহৰ এক বহুৰঙী চিত্ৰও দেখা যায়। ঠিক সেইদৰে দেৱালী বা সহৰাই পৰব হৈছে চাহ জনগোষ্ঠীসকলৰ গৰখীয়া জীৱনৰ সৈতে পোনপটীয়াভাৱে জড়িত আন এটি কৃষিভিত্তিক উৎসৱ। এই পৰবত গৰখীয়াসকলে গো পূজা কৰাৰ লগতে নিশা ৰাইজৰ ঘৰে ঘৰে গৈ ঢোল, মাদল, তাল আদি বজাই পৰবৰ গীত গাই গৃহস্থক আশীৰ্বাদ দিয়ে। মাঘ বিহুৰ সমসাময়িক টুচু পূজাত পিঠা পনা খাই সমূহীয়াভাৱে টুচু গীত গায়। এই উৎসৱ উপলক্ষে পুহ মাহতে মহিলাসকলে নিৰ্দিষ্ট কোনো এঘৰ মানুহৰ একেলগ হৈ টুচুৰ থাপনা পাতি ভক্তিভাৱে টুচু গীত গাই টুচুৰ উপাসনা কৰে। তেওঁলোকৰ মাজত বিশ্বাস আছে যে যদি টুচুদেৱী সন্তুষ্ট হয় তেনেহ'লে নিসন্তানৰ সন্তান লাভৰ লগতে ধন লাভো হয়। ইয়াৰ পিছতে হোলী বা ফাগুৱা উৎসৱত এওঁলোকে কৃষ্ণ বিষয়ক গীত মাত পৰিৱেশন কৰে।
এওঁলোকৰ সুকীয়া বিশেষত্ব হ'ল এই পৰবত লোকসকলে হাতত দুফুটমান দীঘল কাঠি লৈ ঢোল আৰু মাদলৰ চেৱে চেৱে নৃত্য গীত কৰে। চাহ জনগোষ্ঠীৰ লোকসকলে কৰম পূজাত ঝুমুৰ গীত, টুচু পূজাত টুচু গীত, চহৰাই পূজাত জাহুলি গীত গাই আনন্দ প্ৰকাশ কৰে। নিচুকনি গীত বা উমলা গীত ল'ৰা ছোৱালীক উমলাবলৈ গোৱা হয়। টুচুদেৱীক সাক্ষী কৰি এওঁলোকে যুগ্ম জীৱনৰ আৰম্ভণি কৰে। অসমৰ সমাজ জীৱনত এওঁলোকৰ স্থান গুৰুত্বপূৰ্ণ হ'লেও কিন্তু আৰ্থিক আৰু শিক্ষাৰ দিশত যথেষ্ট টনকিয়াল নহয়। শিক্ষাৰ পোহৰ নপৰাৰ বাবেই অন্ধবিশ্বাস আৰু কুসংস্কাৰে এতিয়াও এওঁলোকক আৱৰি ৰাখিছে। এওঁলোকে ভূত প্ৰেত, ডাইনী, বেজমন্ত, পূজা পাতল আদি আজিও এওঁলোকক প্ৰভাৱিত কৰি আছে। অৱশ্যে বৰ্তমানত লাহে লাহে অৱস্থাৰ কিছু পৰিৱৰ্তন হ'বলৈ ধৰিছে, কাৰণ চৰকাৰে কল্যাণমূলক কিছু আঁচনি গ্ৰহণ কৰিছে যাৰ ফলত সময়ৰ সৈতে খোজ কাঢ়ি তেওঁলোক আগুৱাই আহিছে। এই হৈছে চমুকৈ চাহ জনগোষ্ঠীসকলৰ বিষয়ে পাঠভিত্তিক এটি আলোচনা। এতিয়া এওঁলোকৰ মাজৰ কেইজনমান বিশিষ্ট ব্যক্তিৰ বিষয়ে তোমালোকৰ আগত চমুকৈ ক'বলৈ ওলাইছোঁ, যিকেইজনে সাহিত্য, সমাজ আদিৰ দিশত যথেষ্ট অৰিহণা আগবঢ়াই গৈছে। এইসকলৰ ভিতৰত মেঘৰাজ কৰ্মকাৰ হ'ল চাহ জনগোষ্ঠীৰ এগৰাকী শিক্ষক আৰু প্ৰথম সাহিত্যিক পেঞ্চনাৰ প্ৰাপ্ত ব্যক্তি। এওঁ উজনি অসমৰ জমিতা চাহ বাগিচাৰ ব্যক্তি আছিল। তেওঁ ৰচনা কৰা এখন গ্ৰন্থৰ নাম হৈছে চালুক বচন। অসম প্ৰকাশন পৰিষদে মেঘৰাজ কৰ্মকাৰ ৰচনাৱলী প্ৰকাশ কৰি উলিয়াইছিল। এওঁ বৰবৰুৱা হাইস্কুলৰ শিক্ষক আছিল। আনজন হৈছে সমাজ ঐতিহাসিক সন্তোষ কুমাৰ তপ্ন। এইজন ব্যক্তিয়ে চাহ জনজাতি ছাত্ৰ সন্থাৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক আছিল। এখেতৰ জন্ম হৈছিল 1924 চনত। পিতৃ দয়াল তপ্ন আৰু মাতৃ হৈছে মাৰথা তপ্ন। এখেতে যোৰহাট JB কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিল। সহজ সৰল জীৱন যাপন কৰা এইজনা সাহিত্যিকে বিভিন্ন কাকত, আলোচনী আদিত তত্ত্বগধুৰ লিখনি প্ৰকাশ কৰিছিল। এইগৰাকী মহান ব্যক্তিয়ে চাহ জনগোষ্ঠীৰ শিক্ষিত যুৱচামক সংগঠিত কৰিবলৈ অহৰহ চেষ্টা চলাই আহিছিল। এইগৰাকী মহান ব্যক্তিৰ মহান কৰ্ম আদৰ্শক নৱপ্ৰজন্মৰ মাজত প্ৰসাৰ আৰু প্ৰচাৰ কৰাৰ উদ্দেশ্যৰেই 2005 চনত জন্ম লাভ কৰা সমাজ ঐতিহাসিক সন্তোষ কুমাৰ তপ্ন স্মৃতিৰক্ষা সমিতিয়ে প্ৰতিবছৰে স্মাৰক বক্তৃতাৰ আয়োজন কৰি চাহ জনগোষ্ঠীৰ জীৱনলৈ বিভিন্ন দিশত আগবঢ়াই অহা পৰিয়ালবৰ্গক সম্বৰ্ধনা জনাই আহিছে। এইজনা সাহিত্যিকে ৰচনা কৰা মুণ্ডা জাতিৰ চমু পৰিচয় নামৰ গ্ৰন্থখন চাহ জনগোষ্ঠীৰ প্ৰথম প্ৰকাশিত গ্ৰন্থ আছিল। 1994 চনত এইজনা মহান ব্যক্তিয়ে মৃত্যুক সাৱটি লয়।
ইয়াৰ পিছতেই আমি চাইমন সিংহৰৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। এইগৰাকী নমস্য ব্যক্তি চাইমন সিংহৰৰ জন্ম হৈছিল 1929 চনত। পিতৃ আছিল মাছিৰাম হৰ আৰু মাতৃ চাৰা হৰ। এখেত এগৰাকী বৰ উদাৰ ব্যক্তি আছিল। তেখেতে শিৱসাগৰৰ মিছন স্কুলত শিক্ষা গ্ৰহণ কৰি যোৰহাট জে বি কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিল। তেখেত আছিল এজন সমাজপ্ৰিয় ব্যক্তি। খ্ৰীষ্টান ধৰ্মীয় এইজন ব্যক্তিয়ে শিক্ষাৰ কাৰণে পিছপৰা ভিতৰুৱা অঞ্চলত স্কুল পাতি শিক্ষাৰ পোহৰ বিলাইছিল। ইয়াৰ পিছতে আমি মাংৰি উৰাও, এগৰাকী চাহ জনগোষ্ঠীৰ মহিলা। মাংৰি উৰাও হ'ল চাহ জনগোষ্ঠীৰ এগৰাকী মহিলা যি স্বাধীনতা আন্দোলনত জঁপিয়াই পৰি প্ৰাণাহুতি দি অসমৰ প্ৰথমগৰাকী মহিলা শ্বহীদ হৈছিল। এওঁ বৰ্তমানৰ শোণিতপুৰ জিলাৰ তেজপুৰ এন ঘাগ্ৰা টি ষ্টেটৰ স্বাধীনতা সংগ্ৰামৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল। বাধনা উৰাও আন এজন চাহ জনগোষ্ঠীৰ লোক। এখেতে অসমৰ বিদেশী বহিষ্কাৰ আন্দোলনত চৰকাৰী দমন নীতিৰ বলি হৈ প্ৰাণ হেৰুৱাব লগা হৈছিল। দৰং জিলাৰ কৌপাটি চাহ বাগিচাৰ এইজন ব্যক্তি হৈছে অসম আন্দোলনত প্ৰাণ আহুতি দিয়া চাহ জনগোষ্ঠীৰ প্ৰথমজন শ্বহীদ। চমুকৈ পাতভিত্তিক চাহ জনজাতিৰ এই ব্যক্তিকেইজনৰ লগতে চাহ জনগোষ্ঠীৰ বিষয়ে আমি আলোচনা কৰিলোঁ। এতিয়া তোমালোকে লেচনৰ মাজলৈ যাবা, যিমান পাৰোঁ সিমান কিছু কথা বিতংকৈ ক'বলৈ চেষ্টা কৰিছোঁ যদিও তোমালোকেও যদি কিছু কথা জানা সেইখিনি এই পাঠৰ মাজত সন্নিৱিষ্ট কৰিব পাৰিবা। মই ইমানতেই আজি তোমালোকৰ লগত কৰা আলোচনাটি সামৰিছোঁ। ধন্যবাদ।